নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। দৰঙৰ পদুমপুখুৰী হাইস্কুলত অঘটন। দুই ছাত্ৰৰ মাজত হোৱা প্ৰচণ্ড মারপিটৰ ফলত এজন ছাত্ৰৰ মৃত্যু। মৃত ছাত্ৰজন নবম শ্ৰেণীৰ ভৱেশ ডেকা। ছাত্ৰজনৰ মৃত্যুৰ পিছতে বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি। দেওবাৰে চাৰিজন ছাত্ৰই হত্যাৰ চেষ্টা চলাইছিল ভৱেশ ডেকাক। এটা পুখুৰীৰ পাৰত ছাত্ৰজনৰ বুকুত ধৰি ভাবুকি দিছিল। নিশা পিতৃক সকলো কথা বিৱৰি কৈছিল ছাত্ৰজনে। জোকোৱাক লৈ ছাত্ৰসকলৰ সৈতে হৈছিল সংঘাত। সোমবাৰে বিদ্যালয়লৈ যোৱাৰ পিছতে প্ৰহাৰ কৰাত মৃত্যু হ'ল ছাত্ৰজনৰ। ঘুচিয়াই লঠিওৱাৰ ফলত ছাত্ৰজনৰ মৃত্যু হোৱাৰ অভিযোগ পিতৃৰ। চাৰিজন ছাত্ৰৰ নাম কৈছিল ছাত্ৰজনে। এজনৰ নাম ধনমণি ডেকা বুলি উল্লেখ কৰে পিতৃয়ে। ছাত্ৰকেইজনৰ ঘৰ আৰু বিদ্যালয়ত অভিযোগ দিয়াৰ কথা আছিল পিতৃৰ। পুত্ৰই পৰীক্ষাৰ পিছত অভিযোগ দিলেই হ'ব বুলি কৈছিল পিতৃক। কিন্তু অভিযোগ দিয়াৰ পূৰ্বেই সোমবাৰে চাৰিজন ছাত্ৰই প্ৰহাৰ কৰি হত্যা কৰিলে ছাত্ৰজনক। শংকৰজ্যোতি বৰুৱাৰ জামিন মঞ্জুৰ। অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। 26 ছেপ্টেম্বৰলৈকে সাময়িক সকাহ শংকৰজ্যোতি বৰুৱাৰ। পূৰ্বে নিম্ন আদালতে জামিন নাকচ কৰিছিল শংকৰজ্যোতিৰ। আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা। গোসাইগাঁৱত ডাইনী সন্দেহত এগৰাকী বৃদ্ধাক হত্যা। গোসাইগাঁও মহকুমাৰ চিৰুঘুটু বালিমাৰী গাঁৱত সংঘটিত হয় এই ঘটনা। হত্যাৰ বলি হোৱা বৃদ্ধাগৰাকী মাতলা মুৰ্মুৰ পত্নী বাগ্ৰে হেমব্ৰম বুলি চিনাক্ত। নিজৰ সম্পৰ্কীয় ভতিজাকে হত্যা কৰাৰ অভিযোগ। হত্যাকাণ্ডত অভিযুক্ত যুৱকজন একেখন গাঁৱৰ বাসিন্দা গণেশ হেমব্ৰম বুলি জানিব পৰা হৈছে। বৰ্তমান পলাতক অৱস্থাত আছে হত্যাকাৰীটো। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। বিশাল চুমিৰ পিছত ট্ৰেডিং কেলেংকাৰীৰ মহাপ্ৰবঞ্চক ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ। কলকাতাৰ এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত ভাস্কৰ বৰুৱাক গ্ৰেপ্তাৰ। দেৰগাঁও আৰক্ষীৰ এটা দলে অভিযান চলাই গ্ৰেপ্তাৰ কৰে ভাস্কৰ বৰুৱাক। 10 কোটিৰো অধিক প্ৰবঞ্চনাৰ অভিযোগ উঠিছিল ভাস্কৰৰ বিৰুদ্ধে। বৰ্তমান দেৰগাঁও থানাত আৰক্ষীৰ দলে মাৰাথন জেৰা চলাইছে ভাস্কৰ বৰুৱাক। প্ৰবঞ্চক ভাস্কৰৰ পৰা জব্দ কৰা হৈছে মোবাইল, টেবলেট আৰু অন্যান্য নথি পত্ৰ। জেংকি মেলিৰ অগ্ৰিম জামিন সন্দৰ্ভত শুনানি সম্পন্ন। চৰকাৰৰ আবেদনৰ ভিত্তিত সম্পন্ন শুনানি। চৰকাৰৰ আবেদনৰ উত্তৰ দিবলৈ সময় ল'লে জেংকি মেলিৰ অধিবক্তাই। 26 ছেপ্টেম্বৰত গোচৰটোৰ পৰৱৰ্তী শুনানি হ'ব। 23 অক্টোবৰলৈ জেংকি মেলিয়ে লাভ কৰিছিল অন্তৰ্বৰ্তীকালীন অগ্ৰিম জামিন। ট্ৰেডিং কেলেংকাৰীত জড়িত জেংকি মেলিৰ জামিনৰ বিৰুদ্ধে দাখিল কৰা হৈছিল চৰকাৰী পক্ষই আবেদন। অন্তৰ্বৰ্তী জামিন নাকচ কৰিবলৈ চৰকাৰে আদালতত কৰিছিল আবেদন। 100 কোটি কেলেংকাৰীৰ মহাপ্ৰবঞ্চক মাইনা ব্ৰহ্মৰ পুনৰ এখন বিলাসী বাহন জব্দ। বাক্সা আৰক্ষীয়ে দেওবাৰী নিশা মুছলপুৰৰ গোপন স্থানৰ পৰা বিলাসী বাহনখন জব্দ কৰে। বিগত 15 দিনে গোপন স্থানত মাইনা ব্ৰহ্মৰ স্বামী হোমিন স্বৰ্গীয়াৰীয়ে লুকুৱাই ৰাখিছিল এই বাহনখন। অৱশ্যে এই মুহূৰ্তলৈকে প্ৰবঞ্চক মাইনা ব্ৰহ্মৰ স্বামী হোমিন স্বৰ্গীয়াৰী পলাতক। বিলাসী বাহনখন সম্প্ৰতি মুছলপুৰ আৰক্ষীৰ জিম্মাত। শোণিতপুৰৰ ঢেকিয়াজুলিত ছাত্ৰী নিৰ্যাতনৰ ঘটনা। ঢেকিয়াজুলিৰ কেহেৰুখণ্ডা জাতীয় বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক দুই যুৱকে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে। ছাত্ৰীগৰাকীক মুবাৰক হুছেইন আৰু ইৰফান আলী নামৰ দুই যুৱকে বিগত 4 মাহে মানসিক নিৰ্যাতন চলাই আহিছে। শেহতীয়াকৈ যুৱক দুজনৰ বাবে ছাত্ৰীগৰাকী বিদ্যালয়লৈ যোৱা বন্ধ কৰিছে। এই সম্পৰ্কত স্থানীয় আৰক্ষীক অৱগত কৰাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। উপায়ন্তৰ হৈ শোণিতপুৰ আৰক্ষী অধীক্ষকক অভিযোগ দাখিল কৰে কিশোৰীগৰাকীৰ পিতৃয়ে। কিশোৰীগৰাকীৰ পিতৃয়ে আৰক্ষীক গোচৰ দিয়াৰ কথা গম পোৱাৰ পাছতে দুই যুৱকে পলায়ন কৰে। যুৱক দুজনক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়াৰ দাবী স্থানীয় দল সংগঠনে। শোণিতপুৰৰ মিছামাৰীত কিশোৰী নিৰ্যাতনৰ ঘটনাত এজন যুৱকক গ্ৰেপ্তাৰ। মিছামাৰীৰ 2 নম্বৰ ধানমৰা গাঁৱৰ এগৰাকী কিশোৰীক নিৰ্যাতন চলাইছিল সিৰাজুল ইছলাম নামৰ যুৱকজনে। একে গাঁৱৰে সিৰাজুল ইছলামে বিয়াৰ প্ৰলোভন দি কিশোৰীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ। স্বাধীনতা দিৱসৰ কুটাঘাতৰ ঘটনাৰে জড়িতৰ সন্দেহত তিয়কৰ দুজনক আটক। তিয়ক আৰক্ষী আটক কৰিছে আনোৱাৰ আলী আৰু তেওঁৰ পত্নী ৰচিদা বেগম নামৰ দুগৰাকীক। আটকাধীন আনোৱাৰ আলী আৰু ৰচিদা বেগমৰ ঘৰ মুদৈজানৰ চাপৰি গাঁৱত। মহানগৰীত আন্তঃৰাজ্যিক পৰ্যায়ৰ চাৰিচকীয়া বাহন চুৰি চক্ৰ উৎখাত। মহানগৰীৰ ভেটাপাৰাত মহানগৰীৰ লগতে বহিৰাজ্য দিল্লীৰ পৰা চুৰি কৰি অনা বাহনসমূহৰ পাৰ্টসমূহ কোনো লোকে ধৰিব নোৱাৰাকৈ সাল সলনি কৰা হয়। বৈশিষ্ট্য আৰক্ষীৰ অভিযানৰ পিছত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। দিল্লীৰ জনকপুৰ থানাৰ অধীনৰ পৰা চুৰি হোৱা এখন ক্ৰেতা বাহন মহানগৰীৰ ভেটাপাৰাত উদ্ধাৰ কৰে আৰক্ষীয়ে।
ইয়াৰ লগতে মহানগৰীৰ পৰা চুৰি হোৱা হুণ্ডাই এক্সেণ্ট বাহন এখন উদ্ধাৰ কৰিছে আৰক্ষীয়ে। এই বাহন চুৰি চক্ৰত জড়িত মূল মাষ্টাৰ মাইণ্ড ৰাজস্থানৰ ৰাজেশ সিঙক গ্ৰেপ্তাৰ। কলগাছিয়াত নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে জেহাদ ঘোষণা মুছলমান সমাজত ড্ৰাগছ আসক্ত ড্ৰাগছৰ ব্যৱসায়ী আৰু মাদক দ্ৰব্য সেৱনকাৰীৰ লগতে পৰিয়ালৰ বিৰুদ্ধে কেইবাটাও কঠোৰ সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজৰ। ড্ৰাগছ আসক্ত বা ড্ৰাগছৰ ব্যৱসায়ত জড়িত ব্যক্তি আৰু পৰিয়ালৰ তালিকা প্ৰস্তুত কৰি পৰিয়ালক শুধৰণি হ'বলৈ দিয়া হ'ব 15 দিন বা এমাহৰ সময়। এই সময়সীমাৰ ভিতৰত সঠিক পথলৈ উভতি নাহিলে সেই পৰিয়ালক সমাজৰ পৰা বহিষ্কাৰ বা এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজৰ। যদি কোনো লোকে ড্ৰাগছ সেৱন বা ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত থাকে তেন্তে তেনে লোককে ধৰি আৰক্ষীক গতাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কলগাছিয়াৰ মুছলমান সমাজৰ। লগতে নিচাসক্ত লোকক কলগাছিয়া আঞ্চলিক কবৰস্থানত কবৰ দিবলৈ দিয়া নহ'ব বুলি সিদ্ধান্ত গ্ৰহণ মুছলমান সমাজৰ। পূব কলগাছিয়াত ড্ৰাগছ আৰু মাদক দ্ৰব্যৰ বিৰুদ্ধে সজাগতা সভা অনুষ্ঠিত কৰি এই সিদ্ধান্ত কলগাছিয়া মুছলমান সমাজৰ। বৃহত্তৰ কলগাছিয়া অঞ্চলৰ ৰাইজকো ড্ৰাগছ ড্ৰাগছ ব্যৱসায়ী আৰু মাদক দ্ৰব্য সেৱনকাৰীৰ বিৰুদ্ধে এনে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আহ্বান সংগঠনটো। বোকাখাটৰ টিপুজানৰ কাকজান নৈত বিশেষভাৱে সক্ষম যুৱকৰ মৃত্যু। দেওবাৰে কাকজান নৈত গা ধুবলৈ গৈছিল আকাশ ভূমিজ নামৰ যুৱকজন। সোমবাৰে পুৱা স্থানীয় লোকে নৈত পানীত উপঙি থকা অৱস্থাত যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰে। নুমলীগড়ৰ বকিয়াল গাঁৱত অঘটন। কালিয়নী নৈৰ কাষত শিল বালি খননৰ ফলত সৃষ্টি হোৱা বৃহৎ গাঁতত সোমাই কৰুণ মৃত্যু খাবতিলৈ লাচিত বৰা নামৰ এজন লোকে মাছৰ জাল পাতিবলৈ যোৱাৰ সময়তে দ গাঁতত সোমাই সংঘটিত হয় এই শোকাবহ ঘটনা। গুৱাহাটীৰ গণেশগুৰিত বাইক চোৰৰ সন্ত্ৰাস। পিষ্টলধাৰী দুই যুৱক যুৱতী আহিছিল চুৰি কৰিবলৈ। স্থানীয় লোকক পিষ্টল টোঁৱাই ভাবুকি দিয়ে দুয়োজনে। ঘটনাস্থলীৰ পৰা পলায়ন দুই অস্ত্ৰধাৰী যুৱক যুৱতীৰ। ইতিমধ্যে ঘটনাৰ অনুসন্ধান আৰম্ভ কৰিছে দিছপুৰ আৰক্ষীয়ে। শিৱসাগৰত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। দেওবাৰে নিশা শিৱসাগৰ আৰক্ষীয়ে চলোৱা অভিযানত 14টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ 2জন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ। ধৃত দুইৰে পৰা কেইবা হাজাৰ নগদ ধন, মোবাইলসহ এখন বাইক জব্দ। শীতৰ আগমনৰ প্ৰাক্ষণত উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য। ছেপ্টেম্বৰ মাহতো গৰমৰ প্ৰকোপ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। সোমবাৰৰ দিনটোত গুৱাহাটীত 41 ডিগ্ৰীলৈ বৃদ্ধি পালে তাপমাত্ৰা। গুৱাহাটীকে ধৰি ৰাজ্যৰ আন আন জিলাসমূহতো সৰ্বাধিক গৰমৰ অনুভৱ। তিতাবৰতো উৎকট গৰম। প্ৰচণ্ড গৰমৰ বাবে পুখুৰীত গা ধুই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ চেষ্টা এদল যুৱকৰ। প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ন ন পন্থা অৱলম্বন কৰিছে সকলোৱে। উৎকট গৰমৰ বাবে বিভিন্নজনে লৈছে বিভিন্ন পন্থা। গোঁসাইগাঁৱতো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পান কৰিছে শীতল পানীয়, কুঁহিয়াৰৰ ৰস, তিয়ঁহ আদি। পেটৰ তাৰণাত ওলাই যোৱা লোকসকলে এনেদৰে কামৰ মাজতে লৈছে শীতল পানী। প্ৰচণ্ড গৰমৰ বাবে অসম ৰাজ্যিক চিৰিয়াখানাত জীৱ জন্তুৰ বাবে ফেন কুলাৰৰ ব্যৱস্থা। উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ জীৱ জন্তুবোৰৰ বাবে শীতল পানী, ফেন কুলাৰৰ ব্যৱস্থা কৰে চিৰিয়াখানা কৰ্তৃপক্ষই। উৎকট গৰমৰ বাবে তেজপুৰৰ কোল পাৰ্কৰ পুখুৰীত দীৰ্ঘদিন ধৰি থকা এটা প্ৰাপ্তবয়স্ক কাছৰ মৃত্যু। মৃত কাছটো পিছত প্ৰকৃতিপ্ৰেমী সৌৰভ বৰকটকীয়ে উদ্ধাৰ কৰি বন বিভাগৰ হাতত অৰ্পণ কৰে। গহপুৰৰ মাগনীত গৰমৰ প্ৰকোপত থাকিব নোৱাৰি মৃদুল ভূঞা নামৰ এজন যুৱকে আশ্ৰয় লৈছে পুখুৰীত। উৎকট গৰমৰ বাবে পৰিত্ৰাণ পাবলৈ ঘণ্টাৰ পিছত ঘণ্টা যুৱকজনে পুখুৰীত গা ধুই সময় পাৰ কৰিছে। কলিয়াবৰত বাঘৰ আতংকৰ মাজতে নিৰুদ্দেশ হৈছে এজন লোক। 13 ছেপ্টেম্বৰত পাহাৰৰ পৰা খৰি আনিবলৈ গৈ বিগত 10 দিনে নিৰুদ্দেশ হৈ আছে কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ মহাদেউ তাচা নামৰ বৃদ্ধজন। স্থানীয় ৰাইজে পাহাৰৰ ভিতৰত প্ৰত্যক্ষ কৰিছে মহাদেউ তাচাই পিন্ধা পেণ্ট, পইচা, চাধাৰ টেমা আদি। সেই স্থানত বাঘৰ খোজ আৰু মানুহ চোঁচৰাই নিয়া চিনো প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে। মহাদেউ তাচাক বাঘে আক্ৰমণ কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লগতে স্থানীয় লোকে। ছয় জনগোষ্ঠীয় ঐক্যমঞ্চৰ প্ৰতিবাদত উত্তাল দিল্লী। সোমবাৰে দিল্লীৰ যন্তৰ মন্তৰত 6 জনগোষ্ঠীয় ঐক্যমঞ্চৰ অৱস্থান, ধৰ্মঘট। 6 জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত ধৰ্মঘট। জনজাতিকৰণৰ দীৰ্ঘদিনীয়া দাবী পূৰণ কৰাকৈ সাব্যস্ত প্ৰতিবাদ। বোকাখাটৰ বিহৰাৰ 12 নম্বৰ লাইনৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনাত যোৰহাট অভিমুখী মালবাহী ট্ৰাক আৰু গুৱাহাটী অভিমুখী টেংকাৰৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত টেংকাৰ চালকজন গুৰুতৰভাৱে আহত। আহত চালকগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি। মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ৰ কৰ্তব্যৰত নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক প্ৰহাৰ কৰাৰ অভিযোগত 5 জনক আটক। চিকিৎসালয়ৰ চিকিৎসক নাৰ্ছৰ প্ৰতিবাদৰ পিছতে আৰক্ষীয়ে সৰব হৈ ঘটনাত জড়িতৰ অভিযোগত 5জনক আটক কৰে। আটকাধীন আটাইকেইজন কমলাবাৰী বৰহোলা গাঁৱৰ।
আনহাতে বিধায়ক ভুৱন গামে জিলা চিকিৎসালয় পরিদর্শন করে দোষীক উচিত শাস্তি প্রদানের চিকিৎসালয় সুরক্ষার ব্যবস্থা উন্নত করার আশ্বাস দিয়ে রোগীর আত্মীয় মাজুলীর গড়মূর জিলা চিকিৎসালয়ের কর্তব্যরত নার্স আর স্বাস্থ্যকর্মীক প্রহার করার পিছতে ক্ষোভিত হয়ে পড়ে চিকিৎসক নার্সসকল। দেওবারি নিশা এজন রোগীর মৃত্যুক লো চিকিৎসালয়খনত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল। ভুল চিকিৎসার অভিযোগ করে রোগীর আত্মীয় প্রহার করেছে স্বাস্থ্যকর্মী আর কর্তব্যরত নার্সক। ভাঙি লণ্ডভণ্ড করিলে আইসিইউ মেশিনের আসবাব। গামরিন মাকাটর ন্যায়ের দাবিত মার্ঘেরিটাত উত্তাল প্রতিবাদ। তিনিচুকীয়া জেলার মার্ঘেরিটা মহকুমাধিপতির কার্যালয়ের সম্মুখত উত্তাল প্রতিবাদ। জাগুন উদয়পুরস্থিত সেন্ট পল নামৰ বিদ্যালয়খনত অধ্যয়নরত গামরিন মাকাট নামৰ ছাত্রজনের হাত ভরি বন্ধা আর ওলমি থকা অবস্থাত উদ্ধার হওয়ার পিছরে পৰা প্রতিবাদ অব্যাহত আছে। গামরিন মাকাট নামৰ ছাত্রজনের মৃত্যু হওয়া 54টাক দিন উকলি যাওয়ার পাছতো কোনো ধরনের ন্যায় নাপালে ভুক্তভোগী পরিয়ালটোয়ে, যার বাবে পুনের 2 সহস্রাধিক রাইজে সাব্যস্ত করে প্রতিবাদ। সোমবারে 315 নম্বর রাষ্ট্রীয় ঘাইপথে প্রতিবাদী কার্যসূচী রূপায়ণ করে প্রতিবাদকারী সকলে। সময়গত পঞ্চায়েত নির্বাচন 2-3 মাহৰ ভিতৰতে অনুষ্ঠিত হ'ব পঞ্চায়েত নির্বাচন। তাৰে প্ৰাক্ষণত চৰকাৰে পঞ্চায়েতৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰস্তুত কৰাক লৈ তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত। দুধনৈ সমষ্টিত সামিল হোৱা পূৰ্বৰ পূব গোৱালপাৰা সমষ্টিৰ কাৰিপাৰাৰ গাঁও পঞ্চায়ত বিলুপ্ত কৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। গাঁওখনৰ লোকসকলক দুৰ্ভাগ কৰি বাকাইতাৰী আৰু নতুনকৈ স্থাপন হ'বলৈ লোৱা ওপৰতোলা গাঁও পঞ্চায়তত সামিল কৰাৰ সিদ্ধান্তৰ পিছতে জাঙুৰ খাই উঠিছে গাঁওবাসী। বিজেপি নেতা শ্রী তারাবিন্দ সিং মারুয়ার বিরুদ্ধে লক্ষিমপুর থানাত এজাহার দাখিল। অসম প্রদেশ কংগ্রেসের সভাপতি ভূপেন কুমার বরার নেতৃত্বত লক্ষিমপুর জেলা কংগ্রেস কমিটিয়ে দাখিল করিলে এজাহার। রাহুল গান্ধী সন্দর্ভত বিতর্কিত মন্তব্য করেছিল বিজেপি নেতাগী। শিবসাগরের রুদ্রসাগরের পুরনি পুখুরীত অনুষ্ঠিত হয়েছে বিজেপির সভা। সোমবারে অনুষ্ঠিত এই দলীয় সভাত উপস্থিত থাকে কেন্দ্রীয় মন্ত্রী পবিত্র মার্ঘেরিটা, প্রাক্তন সাংসদ তপন কুমার গগৈ সহ বহু সংখ্যক নেতাকর্মী। যোরহাট লোকসভা সমষ্টির বিজেপির সদস্য ভর্তির সংখ্যা সন্তোষজনক নহয়। 2026 বিধানসভা নির্বাচনের পূর্বে চলা সদস্য ভর্তি অভিযানের নিরাশাজনক ছবিয়ে উদ্বিগ্ন করে তুলিছে বিজেপি নেতৃত্বক, যার বাবে সদস্য ভর্তি অভিযানত নামিছে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল, পবিত্র মার্ঘেরিটার দরে নেতাসকল। অসমত 35 লাখৰো অধিক সদস্য ভর্তি হয়ে যাওয়া বলে দাবি মন্ত্রী পীযুষ হাজরিকার। প্রতিটি সমষ্টিতে অহা এসপ্তাহের ভিতর 40,000কৈ লোকে বিজেপির সদস্যপদ গ্রহণ করব বলে আশা প্রকাশ পীযুষ হাজরিকার। প্রচণ্ড গরমের মাজতো বিজেপিয়ে বুথে বুথে গৈ চলাইছে সদস্য ভর্তি অভিযান। 2 সেপ্টেম্বৰৰ আরম্ভ হওয়া সদস্যতা ভর্তি অভিযানের অন্ত পরিব অহা 25 অক্টোবৰত। এই সদস্যতা ভর্তি অভিযানের অংশ হিসাবে ধেমাজিতো 3টাকৈ বিধানসভা সমষ্টির প্রতিটি বুথত চলিছে এই কার্যসূচী। ধেমাজি সমষ্টিত সোমবারে রাজ্যিক বিজেপির প্রভারী হরিশ দ্বিবেদীর উপস্থিতি ধেমাজি নগর মন্ডলের উদ্যোগত খুবলিয়া পঞ্চায়েতের সভাকক্ষত বুথ পর্যায়ের সদস্য ভর্তি অভিযানত সভা অনুষ্ঠিত হয়। এই সভাত রাজ্যিক বিজেপির উপসভাপতি অশোক ভট্টরায়, স্থানীয় সাংসদ প্রদান বড়া উপস্থিত থাকে। শোণিতপুরত আপর বহুসংখ্যক নেতাকর্মীর কংগ্রেসত যোগদান। রঙাপুরা সমষ্টির অন্তর্গত বালিপুরা ব্লক কংগ্রেস কমিটি আর নিজ গড়মারী মন্ডল কংগ্রেস কমিটির সহযোগত শোণিতপুরের মালিজানত আপ দলটোর বহুকেজন নেতাকর্মীয়ে যোগদান করে কংগ্রেসত। গহপুরের বাকরি দলনীত ভারতীয় জনতা পার্টির যোগদান কার্যসূচী। বাকরি দলনীর প্রেক্ষাগৃহত গহপুর সমষ্টির বিধায়ক উৎপল বরার উপস্থিতিত অঞ্চলটোর প্রায় 40 গৰাকী কংগ্রেসের কর্মকর্তার লগতে ভোটার রাইজে বিজেপি দলত যোগদান করে। হোজাইত ব্যক্তিগত খণ্ডৰ চিকিৎসালয়তে ৰোগীৰ চিকিৎসাৰ নামত চলাইছে লুণ্ঠনৰাজ। হোজাইত ষ্টাৰ হেল্থ কেয়াৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত মাত্ৰ 2 ঘণ্টাত ৰোগীৰ চিকিৎসাৰ নামত 33,000 টকা বিল হোৱাত মূৰে কপালে হাত দিছে ৰোগীৰ আত্মীয়। ব্যাপক হাৰত বৃদ্ধি পাইছে মিঠাতেলৰ দাম। কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ ওপৰত 35.5% সীমা শুল্ক বৃদ্ধির পিছতে জুই লাগিছে মিঠাতেলৰ বজাৰত। প্রতি লিটার মিঠাতেলত 20 টকালৈ বৃদ্ধি পাইছে দাম। ঢেকিয়াজুলির দৈনিক বজাৰতো মিঠাতেলৰ দাম বৃদ্ধিত প্ৰভাৱ পৰিছে। চামগুৰিৰ শিৱস্থান 1 নম্বৰ গৰু মৰাত বিষ দি মাছ নিধন। কোনো দুষ্কৃতিকাৰীয়ে সংঘটিত কৰা এই দুষ্কাৰ্যত দিশহাৰা হৈছে মৎস্যপালকসকল। বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰা ব্যৱসায়ত পুখুৰীত বিষ দি মাছ নিধন কৰাত এতিয়া বিপাঙত পৰিছে মৎস্যপালকসকল। উত্তর গুৱাহাটীত কৃত্রিম বান। উত্তর গুৱাহাটীর মধুপুর ৰহঢলা কটাহ বজাৰ ৰুদ্রেশ্বৰ অঞ্চল এতিয়া বুৰ গৈছে কৃত্রিম বানত। কাম সাৰ নাই জনপ্ৰতিনিধি কিংবা জিলা প্ৰশাসনৰ।
নুমলীগড়ত শালি ধানৰ খেতি পথাৰত বন্যহস্তী জাকে চলাইছে উপদ্ৰৱ। এফালৰ পৰা ধান খেতি খাই গছকি তহিলং কৰিছে হাতীৰ বৃহৎ জাকে, যাৰ বাবে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী ৰজাবাৰী পথত ছয় বছৰে সম্পূৰ্ণ নহ'ল আৰ চি চিৰ দলংখন। লোকনিৰ্মাণ বিভাগৰ নকছাৰী আৰু তিয়ল গ্ৰাম্য পথ সংমণ্ডলৰ অধীনস্থ ৰজাবাৰী পথত প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে দলংখন নিৰ্মাণ কৰাৰ নামত ঠিকাদাৰে দুৰ্নীতি কৰাৰ অভিযোগ। শোণিতপুৰৰ বৰচলাত এটা লোকনিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত ব্যাপক অনিয়ম। শিল বালিৰ পৰিৱৰ্তে কেৱল বালিৰে পথটি নিৰ্মাণ কৰিছিল ঠিকাদাৰজনে। বৰচলাৰ চইজবাৰী গেৰেণ্টাপ গাঁৱত পথছোৱা নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰজনে আঁচনি অনুসৰি কাম নকৰাৰ অভিযোগ ৰাইজৰ। নলবাৰীৰ কুমাৰীকাটা গ্ৰামীণ বিকাশ বেংকত 600ৰো অধিক গ্ৰাহকৰ একাউণ্টত সোমাল ধন। কাৰোবাৰ একাউণ্টত যদি 47,000 টকা, আন কাৰোবাৰ একাউণ্টত 40,000কৈ টকা সোমোৱাত সোমবাৰে দিনৰ ভাগৰ পৰা গ্ৰামীণ বিকাশ বেংকৰ কুমাৰীকাটা চক শাখাত শ উপভোক্তাই ভিৰ কৰে। শুকুৰবাৰে বিয়লি ভাগত কমে 200 লোকৰ একাউণ্টত সোমাইছিল ধন। সম্প্ৰতি অনলাইন ট্ৰেডিং, ষ্টক ব্ৰকিং আদিৰ নামত ব্যাপক কেলেংকাৰী সংঘটিত হৈ থকাৰ সময়তে এই শাখাটোত গ্ৰাহক ৰাইজে ক'ৰ পৰা ধন লাভ কৰিলে সেয়া এতিয়াও ৰহস্য হৈ আছে। গুৱাহাটীৰ সৰু মটৰীয়াত ভয়ংকৰ অগ্নিকাণ্ড। সৰু মটৰীয়াৰ বাঘেশ্বৰী মন্দিৰৰ সমীপত সংঘটিত হয় অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন। বোকাজানত ভয়ংকৰ অগ্নিকাণ্ড। বোকাজানৰ নিজৰা পাৰত দেওবাৰে নিশা 3খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত লাগিল জুই। ভয়ংকৰ অগ্নিকাণ্ডত এখন কম্পিউটাৰৰ দোকান সম্পূৰ্ণকৈ জুইত জাহ যোৱাৰ লগতে বাকী 2খনকৈ দোকান কম পৰিমাণে হয় ক্ষতিসাধন হয়। ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা ৰক্ষা পৰিল শিলচৰৰ বিবেকানন্দ ৰোডৰ নিবেদিতা এপাৰ্টমেণ্ট। দেওবাৰে শ্বৰ্ট চাৰ্কিটৰ ফলত এপাৰ্টমেণ্টটোৰ গেৰেজত থকা মিটাৰ বক্সসমূহ জ্বলি যায়। স্থানীয় লোকৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই। বাক্সাত বগা হাতীত পৰিণত জল জীৱন আঁচনি নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ এবছৰ পাছতো ৰাইজে লাভ কৰা নাই বিশুদ্ধ পানী। 2-3 দিন পানী দিয়ে বন্ধ হৈ আছে 40 লাখ টকীয়া আঁচনি। বাক্সাৰ বৰিমাখাৰ সৰণীয়া চুবুৰীত 2022 চনতে নিৰ্মাণ কৰিছিল জল জীৱন আঁচনি। কৰিমগঞ্জৰ অতি কম বয়সীয়া উদ্যমী যুৱকে নিজৰ সম্পূৰ্ণ প্ৰচেষ্টাৰে এখন ষ্টাৰ্টআপ ব্যৱসায় আৰম্ভ কৰে। কৰিমগঞ্জ চহৰৰ শ্যামাপ্ৰসাদ ৰোডৰ যুৱকজনে ট্ৰেণ্ড ষ্ট'ৰ নামৰ এখন মাল্টিপাৰ্পাছ এপ বনায় এই ব্যৱসায় আৰম্ভ কৰে। নগাঁৱৰ বিভিন্ন প্ৰান্তৰ পথাৰত চিৰাল ফাঁট। প্ৰচণ্ড ৰ'দৰ বাবে নগাঁৱৰ বিভিন্ন গ্ৰাম্য অঞ্চলত প্ৰায় হাজাৰ হাজাৰ বিঘা কৃষিভূমিৰ শালি ধানৰ খেতি নষ্ট হোৱাৰ উপক্ৰম। জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱত কৃষকে কৰিবলগীয়া হৈছে হাহাকাৰ। নলবাৰীৰ পূব বৰ শিৰলৰ কৃষিভূমিত বৰণীয়া হাতীৰ তাণ্ডৱ। নিশা হাতীৰ জাকে পথাৰলৈ আহি নিতৌ তহিলং কৰিছে সেউজীয়া হৈ পৰা ধাননি পথাৰ। বন্যহস্তীৰ উপদ্ৰৱৰ বাবে এতিয়া মূৰে কপালে হাত দিছে কৃষক ৰাইজে। এন এফ ৰেলৱে এমপ্লয়িজ ইউনিয়নৰ নতুন পেঞ্চন নীতিৰ বিৰুদ্ধে প্ৰতিবাদ। লিডুৰ পৰা কাটিহাৰলৈ এন এফ ৰেলৱে এমপ্লয়িজ ইউনিয়নে উলিওৱা বাইক ৰেলী ৰহাৰ চাপৰমুখ জংচনত উপস্থিত হোৱাৰ লগে লগে চাপৰমুখ ৰেলৱে এমপ্লয়িজ ইউনিয়নে উষ্ম আদৰণি জনায়। কলিয়াবৰৰ ভৰি ধোৱা আৰু কুলিডুঙা গাঁৱত মাইক্ৰ' ফাইনেন্স কোম্পানীৰ পৰা ঋণ লোৱা মহিলাৰ প্ৰতিবাদ। ঋণ পৰিশোধৰ নামত মহিলাসকলক মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহে হাৰাশাস্তি কৰাৰ অভিযোগ। ঋণ মাফ নকৰিলে সমূহীয়া আত্মজাহৰ ভাবুকি প্ৰতিবাদকাৰীৰ। মাটিয়া উন্নয়ন খণ্ড বাহাল ৰখাৰ দাবীৰে মাটিয়া খণ্ড উন্নয়ন সুৰক্ষা সমিতিৰ প্ৰতিবাদ। মাটিয়া উন্নয়ন খণ্ড কাৰ্যালয় বিলুপ্ত নকৰি মাটিয়াত বাহাল ৰখাৰ দাবীৰে মাটিয়া খণ্ড উন্নয়ন সুৰক্ষা সমিতিয়ে সোমবাৰে মাটিয়া ৰাজচক্ৰক এখনি স্মাৰকপত্ৰ প্ৰদান কৰে। ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল দেৰগাঁৱৰ মাজগাঁওবাসী। নাহৰণী মাজগাঁও প্ৰাথমিক বিদ্যালয়ত বৃহত্তৰ নাহৰণীকে ধৰি দাঁতি কাষৰীয়া গাঁওসমূহৰ প্ৰতিনিধিসকল একগোট হৈ ড্ৰাগছ বিৰোধীৰ নামেৰে এখন 101 এখন 101 কমিটি গঠন কৰি দিয়ে। ওদালগুৰিৰ শুক্লাইৰ বিপ্লৱ ছেত্ৰী আৰু মানস পৌৰেল নামৰ 2 যুৱকৰ স্বাৱলম্বিতাৰ নিদৰ্শন। প্ৰায় 3 বিঘা মাটিত অমিতাৰ খেতি কৰি স্বাৱলম্বী হোৱা 2 যুৱকে আন কেইবাগৰাকী লোকক দিছে সংস্থাপন। খানাপাৰা ষ্টাফ কলেজত পঞ্চায়তী ৰাজ আৰু গ্ৰামোন্নয়ন বিভাগৰ বিশেষ কাৰ্যসূচী। দেশৰ গ্ৰামাঞ্চলৰ বিকাশক লৈ বিশেষ 5-দিনীয়া প্ৰশিক্ষণ শিবিৰৰ আয়োজন। সোমবাৰৰ এই অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী এছ পি সিং বাঘেল। মহানগৰীৰ লালমাটিস্থিত ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানত আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম দলটোৰ প্ৰশিক্ষণ অনুষ্ঠান আৰম্ভ। সোমবাৰৰ পৰা 3-দিনীয়াকৈ অনুষ্ঠিত এই প্ৰশিক্ষণ শিবিৰত 1,000 যুৱক যুৱতীৰ অংশগ্ৰহণ।
নিবনুৱা যুৱক যুৱতীসকলক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে আৰম্ভ কৰা হয় এই আত্মনিৰ্ভৰ অসম আঁচনি। প্ৰশিক্ষণৰ প্ৰথম পৰ্যায়ত 25,000 নিবনুৱা যুৱক যুৱতীক সামৰি লোৱা হৈছে। এই প্ৰশিক্ষণৰ অন্তত দিয়া হ'ব 2,00,000 আৰু 5,00,000 টকা। NEHHDC আৰু জেম এণ্ড জুৱেলাৰী এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিলৰ লগত বুজাবুজি চুক্তি স্বাক্ষৰ। বামুনী মৈদামস্থিত ইষ্ট এণ্ড টাৱাৰত NEHHDCৰ কাৰ্যালয়ত এই চুক্তি স্বাক্ষৰিত হয়। এই চুক্তিৰ জৰিয়তে উত্তৰ পূব ভাৰতৰ গহনা খণ্ডত প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি ৰূপায়ণৰ হোৱাত সহায় কৰিব। অসমীয়া গহনাক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত দখল কৰাৰ সুবিধা হ'ব NEHHDCৰ এই চুক্তিৰ জৰিয়তে। ইয়াৰ জৰিয়তে অত্যাধুনিক যন্ত্ৰৰে সজ্জিত আৰু শিল্পীসকলক উন্নত প্ৰযুক্তিৰে এমাহ দিন ধৰি প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। তামোলপুৰত খৰাঙৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আয়োজন কৰা হয় ভেকুলীৰ বিয়া। এজাক বৰষুণৰ কামনাৰে তামোলপুৰৰ নাৰায়ণপুৰৰ কৃষিজীৱী একাংশ লোকে আধ্যাত্মিক ৰীতি নীতিৰে আয়োজন কৰে ভেকুলীৰ বিয়া। আমিনগাঁৱৰ জয়গুৰু কালী পাহাৰতো আয়োজন কৰা হয় ভেকুলীৰ বিয়া। এজাক বৰষুণৰ বাবে আমিনগাঁও জয়গুৰু কালী পাহাৰবাসীয়ে পৰম্পৰাগত ৰীতি নীতিৰে আয়োজন কৰা ভেকুলীৰ বিয়াত 300+ লোকৰ অংশগ্ৰহণ। এজাক বৰষুণৰ বাবে চিপাঝৰৰ বৰাচুৱা গাঁৱতো আয়োজন কৰা হয় ভেকুলীৰ বিয়া। খৰাঙৰ পৰা পৰিত্ৰাণ পাবলৈ কৃষকসকলে লোকবিশ্বাস অনুসৰি আয়োজন কৰিলে ভেকুলীৰ বিয়া। শুৱালকুছিত অনুষ্ঠিত হৈছে মহিলা শিপিনীৰ হিতাৰ্থে একো জেনেৰেল ইঞ্চুৰেঞ্চৰ বীমা সাক্ষৰতা আৰু সজাগতা সন্দৰ্ভত এক কৰ্মশালা। বিত্তীয় সাক্ষৰতা, বীমা সজাগতা আৰু সামগ্ৰিক কল্যাণৰ প্ৰসাৰৰ লক্ষ্যৰে অনুষ্ঠিত এই কৰ্মশালাত 150+ শিপিনীৰ অংশগ্ৰহণ। জাগীৰোড নাট্যগোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত হ'ব নাট সমাৰোহ 2024। জাগীৰোডৰ কলা মন্দিৰ প্ৰেক্ষাগৃহত 28 আৰু 29 ছেপ্টেম্বৰত জাগীৰোডত অনুষ্ঠিত হ'ব নাট সমাৰোহ। এই নাট সমাৰোহৰ প্ৰথম নিশা মঞ্চস্থ কৰা হ'ব ইমান ধুনীয়া পৃথিৱী নামৰ নাটখন। অসমীয়া গ্ৰামোফোন ৰেকৰ্ডৰ শতবৰ্ষ উদযাপন কাৰ্যসূচী 27 ছেপ্টেম্বৰত লক্ষ্মীৰাম বৰুৱা সদনত অনুষ্ঠিত হ'ব এই কাৰ্যসূচী। 1924 চনৰ ছেপ্টেম্বৰ মাহত প্ৰথম অসমীয়া গ্ৰামোফোন ৰেকৰ্ড কৰা হৈছে। ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে আমেৰিকাত থকা ভাৰতীয় সম্প্ৰদায়ক অৱগত কৰাই প্ৰধানমন্ত্ৰী নাছাও কালাজিয়ামত পুনৰ জনাইছো। নাছাও কলিজিয়ামত অনুষ্ঠিত বিশাল জনসভাত ভাৰতীয় সম্প্ৰদায়ৰ ওচৰত ভাৰতত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে বিস্তৃত ব্যাখ্যা দাঙি ধৰে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীয়ে ভাৰতীয় সম্প্ৰদায়েৰে মত বিনিময় কৰাৰ লগতে আমেৰিকাৰ কেইবাটাও প্ৰতিষ্ঠিত কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়াৰেও বৈঠকত মিলিত হয়। আনহাতে মোদীৰ আমেৰিকা ভ্ৰমণৰ অন্তিম দিনা নিউয়ৰ্কৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত আয়োজিত ছামিট অৱ দ্য ফিউচাৰ সন্মিলনত ভাগ লয়। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়লাভ কৰিলে অনুৰা কুমাৰ দিশানায়কেৰে। NPP দলৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি নিৰ্বাচনত অৱতীৰ্ণ হৈ সৰ্বাধিক ভোটত বিজয় লাভ কৰাৰ ৰাজপথলৈ ওলাই আহি সমৰ্থকসকলে আনন্দ উল্লাস কৰে। সোমবাৰে দিল্লীৰ সচিবালয়ত মুখ্যমন্ত্ৰীৰূপে দায়িত্বভাৰ গ্ৰহণ কৰিলে আতিশিয়ে। অৰবিন্দ কেজৰিৱালে বহা মুখ্যমন্ত্ৰীৰ চকীত নবহি কাষতে এখন চকী পাৰি মুখ্যমন্ত্ৰীৰূপে দায়িত্বভাৰ গ্ৰহণ কৰে আতিশিয়ে। শনিবাৰে মুখ্যমন্ত্ৰীৰূপে শপথ বাক্য পাঠ কৰিছিল আপ নেত্ৰীগৰাকীয়ে। বেংগালুৰুৰ মালেশ্বৰমত মহালক্ষ্মী হত্যাকাণ্ডৰ ঘটনাত মহিলাগৰাকীৰ আৰু 50টা টুকুৰা মৃতদেহ উদ্ধাৰ। ফ্ৰিজৰ ওচৰত থকা এটা নীলা চুটকেছৰ ভিতৰত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহৰ টুকুৰাকেইটা। হত্যাকাৰীয়ে মৃতদেহটো এপাৰ্টমেণ্টৰ কোঠাৰ পৰা বাহিৰলৈ ওলাই নিবলৈ পৰিকল্পনা কৰাৰ সন্দেহ আৰক্ষীৰ। অস্কাৰ 2025ৰ বাবে মনোনীত হৈছে কিৰণ ৰাউটৰ লাপাতা লেডিজ। ভাৰতীয় চলচ্চিত্ৰ ফেডাৰেশ্যনৰ দ্বাৰা শ্ৰেষ্ঠ বিদেশী চলচ্চিত্ৰ শ্ৰেণীৰ বাবে বাছনি কৰা হৈছে ছবিখন। এইবাৰ বিশ্ব সুন্দৰী মিছ ইউনিভাৰ্চ 2024ৰ খিতাপ দখল কৰে ভাৰতে। গুজৰাটৰ ৰিয়া সিংহাই দখল কৰিলে বিশ্ব সুন্দৰীৰ এই খিতাপ। দেওবাৰে ৰাজস্থানৰ জয়পুৰত অনুষ্ঠিত বিশ্ব সুন্দৰী প্ৰতিযোগিতাৰ ফাইনেলত এই খিতাপ দখল কৰে গুজৰাটৰ কন্যাগৰাকীয়ে। গৰমৰ বাবে মহানগৰী বিদ্যালয় বন্ধ ঘোষণা 24ৰ পৰা 27 ছেপ্টেম্বৰলৈ। কামৰূপ মহানগৰ জিলাত বন্ধ থাকিব চৰকাৰী বেচৰকাৰী বিদ্যালয়। জিলা আয়ুক্তৰ সন্মতিত সৰ্বশিক্ষা অভিযান মিছনৰ বন্ধ ঘোষণা। গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিছে বহু ছাত্ৰ ছাত্ৰীয়ে। অভিভাৱকৰ আহ্বানৰ পাছতে বিদ্যালয় বন্ধ ঘোষণা।
লক্ষিমপুৰৰ ধুনাগুৰিত প্ৰচণ্ড গৰমত এজনৰ মৃত্যু। বিজুল কুটুম নামৰ লোকজনৰ মৃত্যু গৰমত। ৰাজ্যজুৰি গৰমৰ বাবে সাধাৰণ জনতাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। উৎকট গৰমৰ পৰা সকাহ নগাঁওবাসীৰ। জিলাখনৰ বিভিন্ন প্ৰান্তত গৰমৰ মাজতে বৰষুণৰ প্ৰকোপ। বৰষুণে সকাহ দিছে ৰাইজক। বৰষুণৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি গৰমৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল জনতাৰ। বতাহ বৰষুণৰ পাছতে স্বস্তিৰ নিশ্বাস এৰিছে এতিয়া জনতাই। বিদ্যালয় ঘোষণাৰ পাছতে পুনৰ জনাইছোঁ, বিদ্যালয় বন্ধ ঘোষণাৰ পাছতে গুৱাহাটীত বতৰ সলনি। বিজুলী ঢেৰেকনিৰে গুৱাহাটীত আৰম্ভ বৰষুণ। হঠাৎ বতৰ সলনি কৰি মহানগৰীত প্ৰচণ্ড ধুমুহা। গুৱাহাটী মহানগৰীত ঠায়ে ঠায়ে বৰষুণ। কলা ডাৱৰে ছানি ধৰে গুৱাহাটীৰ আকাশ। উৎকট গৰমৰ পৰা সকাহ পালে মহানগৰবাসীয়ে। শিৱসাগৰৰ যুৱদল প্ৰেক্ষাগৃহত আজি কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই জলজীৱন মিছন আঁচনি সন্দৰ্ভত এখন পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰে। সমগ্ৰ দেশৰ লগতে চি আই টি ইউৰ কাছাৰ জিলা সমিতিয়েও শিলচৰত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। সোমবাৰে শিলচৰত সহকাৰী শ্ৰম আয়ুক্তৰ কাৰ্যালয়ত চি টুৰ বিষয়ববীয়াসকলে একত্ৰিত হৈ চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে মৰাণত তীব্ৰ প্ৰতিবাদ। অসমীয়া পৰম্পৰা তামোল পাণৰ শৰাই আগবঢ়াই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত ঘূৰাই দিলে স্মাৰ্ট মিটাৰ। মেৰাপানীত বিদ্যুৎ স্পৃষ্ট হৈ দুই নম্বৰ আদৰ্শ গাঁৱৰ গাঁও প্ৰধানৰ মৃত্যু। মেৰাপানীৰ দুই নম্বৰ আদৰ্শ গাঁৱৰ গাঁও প্ৰধান টংকেশ্বৰ চেতিয়াৰ আজি পুৱাৰ ভাগত বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হয়। আৰু ইয়াৰে সৈতে সময় হ'ল দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।